নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব লাগিব আছাম জবছ নিউজ ডট কমৰ এইটো ৱেবছাইটত। আপোনালোকৰ ডিছক্ৰিপশ্যনত দি ৰাখিছোঁ, ক্লিক কৰি পেজটোত আহিব পাৰিব। লগতে আপোনালোকে ইয়াতে ক্লিক কৰি হোম পেজত যাব আৰু নতুন নতুন যিখিনি আপোনালোকৰ আপডেট আহি আছে টেটৰ লগতে নতুন চাকৰি সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকে ৱেবছাইটত পাই যাব। যিটো এতিয়া বৰ্তমান আহিছে এইটো ভাৰত চৰকাৰৰ চাকৰি হয়, কমপ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়া ৰিক্ৰুইটমেণ্ট 2019। ক্লাৰ্ক এণ্ড অডিটৰ পোষ্ট হয় একাউণ্টেণ্টৰ। টোটেল পদ আছে আপোনালোকৰ 182টা আৰু ইয়াৰ যিটো ক্লাৰ্ক হয় ক্লাৰ্কৰ পদৰ সংখ্যা হৈছে 134টা। ল'ৰাৰ কাৰণে আছে 120টা, ছোৱালীৰ কাৰণে আছে 14টা। আৰু একাউণ্টৰ পদ আছে আপোনালোকৰ 48টা, ল'ৰাৰ কাৰণে 43টা, ছোৱালীৰ কাৰণে ৰাখিছে 5টা। আৰু আমাৰ গুৱাহাটীৰ কাৰণে আছে 9টা। যোনসকল কেণ্ডিডেটে চাকৰিটো পাই এক্সাম দিয়ে তেওঁলোকে গুৱাহাটী দিব লাগিব আৰু তেওঁলোকে পষ্টিংটো গুৱাহাটীতে পাব। তো ক'বলৈ গ'লে আমাৰ অসমৰ কাৰণে 9টা পদ আছে। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, ক্লাৰ্কৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব নাইবা তাতকৈ ওপৰ হ'লেও হ'ব। একাউণ্ট অডিটৰ কাৰণে আপোনালোকে বেচেলৰ ডিগ্ৰী অৰ্থাৎ ডিগ্ৰী কমপ্লিট কৰিব লাগিব আৰু এইটো হৈছে স্পৰ্ট কোৱালিফিকেশ্যন তথা খেলা ধূলাৰ হয়, গতিকে আপোনালোকৰ স্পৰ্টছৰ কোৱালিফিকেশ্যনো লাগিব, চাৰ্টিফিকেট লাগিব। স্পৰ্টছ পাৰ্চন হু হেভ ইয়াতে দিয়া আছে ৰিপ্ৰেজেণ্টেড ষ্টেট অৰ কাণ্ট্ৰি ইন এ নেশ্যনেল অৰ ইণ্টাৰনেশ্যনেল। তো যদি আপোনালোকে নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল লেভেলত খেল খেলিছে যিকোনো, তেতিয়াহ'লে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব, চাৰ্টিফিকেট লাগিব। ধৰি লওক আপোনালোকে ইণ্ডিয়াৰ বাহিৰত বা ইণ্ডিয়াৰ ভিতৰত নাইবা আমাৰ অসমৰ ভিতৰত খেলিছে তেতিয়াও এপ্লাই কৰিব পাৰিব, কিন্তু আপোনালোকৰ চাৰ্টিফিকেট লাগিব। বয়স দিছে 18-27 বছৰলৈকে আৰু এপ্লাই কৰিবৰ কাৰণে আপোনালোকক সময় দিছে 30 দিন অৰ্থাৎ 28 ছেপ্টেম্বৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এখন এপ্লিকেশ্যন ফৰ্ম আপোনালোকে ডাউনলোড কৰিব লাগিব আৰু অফিচিয়েল এডভাৰটাইজমেণ্টটো চাবৰ কাৰণে ক্লিকাত যাব আৰু তাতে সকলোখিনি ইনফৰ্মেশ্যন পাব। ৱেবছাইটৰ ডিটেইলছ দিয়া আছে আৰু ৱেবছাইটত গৈ আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি পিনি আপোনালোকে এড্ৰেছত চেণ্ড কৰিব লাগিব। সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকৰ যিটো এপ্লিকেশ্যন ফৰ্মেট আছে তাতে লিখা আছে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। কিবা সুধিবলগীয়া থাকে ভিডিঅ'টোৰ লগত কমেণ্ট কৰিব আৰু আপোনালোকৰ যোনখিনি প্ৰিণ্ট আছে তেওঁলোকক ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে ইয়াতে পষ্টটো শ্বেয়াৰ কৰিব পাৰিব। ফেচবুক, হোৱাটছআপৰ অপশ্যন আছে, ইয়াতে শ্বেয়াৰ কৰি দিব।